জুৱাচাঙত সৰ্বশিক্ষাৰ অভিযান আইন, বৰপেটা জনিয়াৰ AIBTAR উদ্যোগত কৰ্মৰত শিশু শ্ৰমিক, ভূক্ষেপ চাইল্ড লাইনৰ লগতে বৰপেটা জিলাৰ প্ৰশাসনৰ। যি সময়ত চৰকাৰে সৰ্বশিক্ষা অভিযানৰ জৰিয়তে 6 বছৰৰ পৰা 14 বছৰলৈ প্ৰতিগৰাকী শিশুৰ শিক্ষা বাধ্যতামূলক আৰু ইয়াক আইনত পৰিণত কৰিছে, আকৌ নতুনকৈ সমগ্ৰ শিক্ষা অভিযানৰ জৰিয়তে 4 বছৰৰ পৰা 18 বছৰলৈ শিক্ষা বাধ্যতামূলক আৰু ইয়াক আইনত পৰিণত কৰা হৈছে, তেনে সময়তে নীতি বহিৰ্ভূতভাৱে বৰপেটা জিলাৰ জনিয়াস্থিত AIBTAR উদ্যোগত বহুসংখ্যক শিশু শ্ৰমিকে ইটা ভাটাত কাম কৰা কাৰ্যই সমগ্ৰ শিক্ষা অভিযান আইনৰ ফুফুলা স্বৰূপ উদঙাইছে। কি নাম তোমাৰ? ক'ত ঘৰ? কিমান দিন ধৰি আহিছে ইয়াত? বয়স কিমান তোমাৰ? 12 বছৰ। স্কুলৰ পৰা কোন ক্লাছে? ঘৰত কোন কোন আছে? তোমাৰ বাবা কি কৰে? কাম কৰে। ক'ত? তুমি ইয়াত অকলে আহিছে? অকলে একলা আহিছ? কি নাম তোমাৰ? একাংশ সচেতন ৰাইজৰ মতে বৰপেটা জিলা প্ৰশাসনৰ একেবাৰে সমীপত জনিয়া ইটা উদ্যোগত শিশু শ্ৰমিক নিয়োগ হৈ থকাটো বৰপেটা জিলা প্ৰশাসনৰ দুৰ্বলতা আৰু দুৰ্ভাগ্যজনক বুলিও প্ৰকাশ কৰিছে। এই ক্ষেত্ৰত যদি বৰপেটা জিলা প্ৰশাসনে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰে, তেন্তে ইয়াত ৰহস্য থকাটোহে প্ৰমাণ কৰিব বুলিও দোহাৰে। বৰপেটা জিলা প্ৰশাসনৰ নাকৰগুৰিত জনিয়া ইটাৰ ভাটাত অজস্ৰ শিশু শ্ৰমিকে মানে কাম কৰি আছে। যিটো সময়ত চৰকাৰে আইন কৰি আছে, সেই আইন ধোঁৱাচাঙত তুলি মানে অজস্ৰ শিশুসকলে কাম কৰি আছে। প্ৰশাসনে কোনো গুৰুত্ব দিয়া নাই। কাৰ স্বাৰ্থত এনেকৈ মালিকে শিশু শ্ৰমিকক কামত লগাইছে? এইটো অতি সোনকালে প্ৰশাসনে তদন্ত কৰি এই শিশু শ্ৰমিকসকলক উদ্ধাৰ কৰিব লাগে, আৰু যদি উদ্ধাৰ নকৰে তেনেহ'লে আমি ভাবিম যে ইয়াত প্ৰশাসনৰ কিবা স্বাৰ্থ জড়িত হৈ আছে। আৰু এইটো আমি শিশু শ্ৰমিক বন্ধ কৰাৰ কাৰণে ৰাইজৰ হৈ চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। অন্যপিনে চাইল্ড লাইনৰ বৰপেটা জিলাৰ সঞ্চালক আব্দুল মালিকে ঘটনাটো দুৰ্ভাগ্যজনক বুলি প্ৰকাশ কৰাৰ লগতে তদন্ত সাপেক্ষে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সংবাদ মাধ্যমত প্ৰকাশ কৰে। আচলতে এইটো বৰ দুৰ্ভাগ্যজনক যে বৰপেটা জিলাত আজি চৰ্চাপৰি অঞ্চলতে নহয়, বিভিন্ন এনেকুৱা ভিতৰৰ অঞ্চলবিলাকতো চাইল্ড মেৰিজ, চাইল্ড লেবাৰ, চাইল্ড ট্ৰেফিকিঙৰ ওপৰত সজাগতাৰ সৃষ্টি কৰা হৈছে। কিন্তু তাৰে মাজতো যদি এনেকুৱা কাম কৰিছে, এইটো বৰ গৰ্হিত। আৰু ইয়াৰ কাৰণে মই যিহেতু চাইল্ড লাইনৰ ডাইৰেক্টৰৰ দায়িত্বত আছোঁ, মই আজিয়েই সন্ধিয়াৰ আগতেই মই ইয়াৰ কাৰণে ব্যৱস্থা গোটেইখিনিৰ কাৰণে মই নিশ্চয়কৈ আপোনালোকক আশ্বস্ত কৰিব পাৰোঁ। মই ইয়াৰ কাৰণে যথাবিধ ব্যৱস্থা লোৱাৰ কাৰণে মই আপোনাৰ চাইল্ড লাইন বা লেবাৰ ডিপাৰ্টমেণ্ট DCPৰ ফালৰ পৰা আমি যৌথভাৱে আমি ৰেইড কৰিছোঁ। কিন্তু দেখিবলৈ পাওঁ যে স্কুল সঁচাকৈয়ে আছে, কিন্তু তাত কোনো ধৰণৰ শিক্ষক নাই, আৰু সেই স্কুলত এনেই বনাই থৈ দিছে, কিন্তু তাত কোনো শিশুৱে তাত পঢ়িবলৈ নাযায় বা তাৰ ব্যৱস্থাও নাই। গতিকে এই এনেকুৱা দুৰ্ভাগ্যজনক বিষয়বোৰ আমি বৰ গুৰুত্ব সহকাৰে লৈছোঁ। কিন্তু যিহেতু আমি খবৰ পালোঁ আজি যে জনিয়াত তেনেকুৱা ইটাৰ ভাটাত চাইল্ড লেবাৰৰ তেনেকুৱা এংগেজমেণ্ট দিছে, গতিকে এইটো আকৌ এবাৰ কৈছোঁ বৰ দুৰ্ভাগ্যজনক, আৰু ইয়াৰ কাৰণে যথাবিধ ব্যৱস্থা আমি চাইল্ড লাইনৰ তৰফৰ পৰা। কলগাছিৰ পৰা জাভেদ আলী, ৰিপৰ্ট, অসম টুডে।